নমস্কাৰ, এই মুহূৰ্তৰ এক বিশেষ খবৰ লৈ আহিছো। আৰক্ষীৰ বাইকৰ খুন্দাত আহত হৈছে এজন বিদ্যালয়ৰ ছাত্ৰ। মাতাল আৰক্ষীৰ বাইকৰ খুন্দাত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে ছাত্ৰজন আৰু সুৰাসক্ত অৱস্থাত আছিল আৰক্ষীজন। আমি ছান নিউজৰ দৰ্শকক সবিশেষ জনাইছো এই ঘটনাৰ সন্দৰ্ভত। ঠিকত সুৰাসক্ত আৰক্ষীৰ তাণ্ডৱ আৰু সুৰাসক্ত আৰক্ষীৰ বাইকৰ খুন্দাত আহত হৈছে বিদ্যালয়ৰ ছাত্ৰ। মাতাল ধিং আৰক্ষী থানাৰ উপ পৰিদৰ্শক পৱন ডেকা টিউচনৰ পৰা ঘৰলৈ উভতাৰ পথত ছাত্ৰক খুন্দিয়ালে সুৰাসক্ত পৱন ডেকাই। আঘাতপ্ৰাপ্ত ছাত্ৰজনক চিকিৎসালয়লৈ প্ৰেৰণ কৰিছে। আৰক্ষী বিষয়াৰ এই কাণ্ডক লৈ এতিয়া ক্ষোভিত হৈ পৰিছে ৰাইজ। বিভিন্ন সময়ত বিতৰ্কলৈ অহা আৰক্ষীৰ অন্য এক স্বৰূপ, এবাৰ মদৰ ৰাগীত মাতাল হৈ এজন আৰক্ষীৰ উপ পৰিদৰ্শকে খুন্দিয়ালে, বাইকেৰে খুন্দিয়ালে এজন ছাত্ৰক। গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে ছাত্ৰজন। আমি চিকিৎসালয়ৰ কিছু দৃশ্যাংশ আপোনালোকক দেখুৱাইছোঁ। ইতিমধ্যে চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে আঘাতপ্ৰাপ্ত ছাত্ৰজনক। আৰু ধিঙত এই ঘটনা সংঘটিত হৈছে। ধিঙত সুৰাৰ ৰাগীত মাতাল হৈ এইজন আৰক্ষীৰ কাণ্ড। টিউচনৰ পৰা ঘৰলৈ উভতিছিল ছাত্ৰজন আৰু ঘৰলৈ উভতাৰ পথতে সুৰাসক্ত পৱন ডেকা নামৰ এই আৰক্ষীজনে বাইকেৰে খুন্দিয়াই ছাত্ৰজনক আৰু ধিং আৰক্ষী থানাৰ উপ পৰিদৰ্শক পৱন ডেকা। আৰক্ষী বিষয়াৰ এই কাণ্ডক লৈ এতিয়া ক্ষোভিত হৈ পৰিছে সাধাৰণ ৰাইজ। চিকিৎসালয়ৰ কিছু দৃশ্যাংশ আমি আপোনালোকক দেখুৱাইছোঁ। গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে ছাত্ৰজন আৰু এইদৰে চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে ছাত্ৰজনক। টিউচনৰ পৰা ঘৰলৈ উভতাৰ পথত ছাত্ৰজনৰ এই ঘটনা সংঘটিত হৈছে। এজন মাতাল আৰক্ষী বিষয়াই সুৰাৰ ৰাগীত মাতাল হৈ এই ধৰণৰ ঘটনা সংঘটিত কৰিছে। বিভিন্ন সময়ত আৰক্ষীৰ বিৰুদ্ধে বিভিন্ন ধৰণৰ গোচৰ আহে, বিভিন্ন ধৰণৰ অভিযোগ আহে আৰু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ আৰক্ষীৰ প্ৰতি যি মন্তব্য, যি কঠোৰ মন্তব্য কৰিছিল আৰক্ষী বিষয়াসকলৰ দায়িত্বৰ ক্ষেত্ৰত, কৰ্তব্যৰ ক্ষেত্ৰত, আৰু সেই সকলোবোৰ যেন এতিয়া ভৰিৰে মোহাৰি একাংশ আৰক্ষী বিষয়াই এইদৰে উদ্ভণ্ডালি কৰা পৰিলক্ষিত হয়। আৰু এজন ধিঙৰ আৰক্ষীৰ উপ পৰিদৰ্শক পৱন ডেকাই এই ধৰণৰ ঘটনা সংঘটিত কৰিছিল। টিউচনৰ পৰা অহা এজন ছাত্ৰ ঘৰলৈ আহি থকা অৱস্থাত এই ঘটনা সংঘটিত হৈছে। বাইকেৰে খুন্দিয়াই আঘাতপ্ৰাপ্ত কৰে ছাত্ৰজনক আৰু বৰ্তমান চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে ছাত্ৰজনক। আচলতে মই গোটেইখিনি ক'বলৈ মই নোৱাৰিম। মই যিহেতু ৰহাৰ পৰা মই এটা কোম্পানীত কৰি পেলাই অফিচৰ পৰা মই আহি আছিলোঁ। মই হঠাৎ দেখিছিলোঁ ভকত গাঁৱৰ যিখিনি টাৰ্ণিং আছিলে সেই টাৰ্ণিংখিনি এটা মানুহৰ জাম দেখিছিলোঁ। জাম দেখি মই স্কুটিখন ছাইড কৰি পেলাই মই ৰখাই পেলাই যেতিয়া দেখিছোঁ টমটম এখনত ল'ৰাজনক উঠাইছে আৰু আৰু যিজন আমাৰ মই চিনি পাওঁ আচলতে পুলিচ থানাৰ যিজন হয় তেখেত ৰৈ আছিলে। তাৰপিছত মই কৈছোঁ কি হৈছিলে আৰু তেতিয়া তেখেতে কৈছিলে যে কিবা এটা এক্সিডেণ্ট হৈ গৈছে, মই এইখিনি খৰচ পাতি কৰি দিম, হ'ব তেনেকুৱা। তাৰপিছত মই যেতিয়া ল'ৰাজনলৈ দেখিছিলোঁ হয় আচলতে ল'ৰাজনে সঁচাকৈ অলপ কষ্ট পাইছে, সৰু ল'ৰা আছিলে আৰু মই তাৰ পিঠিত দেখিছোঁ এটা বেগ আছিলে টিউচনৰ পৰা আহিছে আৰু মই সিমানখিনিয়ে জানো। তাৰপিছতে মই বেছি তাত সময় নষ্ট নকৰি পেলাই মই ভাবিলোঁ কি হস্পিটেললৈ লৈ যাওঁ, তাৰপিছত আৰু ইনফৰ্ম কৰিম কাৰোবাক কাৰোবাক, আৰু সেইমতে মই কামখিনি কৰি পেলাই লৈ আহিলোঁ। আৰু তাৰ লগতে তেখেতে গম পাব, তেখেতে চাগে স্পটতে আছিলে আৰু তেখেতক মই চিনিও পাওঁ আৰু তেখেতে মোক কৈছিলে যে এনেকৈ তেনেকৈ হৈছে, সৰু ল'ৰাটোক এনেকৈ মাৰিছে। আৰু মই কৈছোঁ যে এজন ছাৰক মই চিনি পাওঁ আৰু ছাৰজনেও কৈছে তোমাকো মই চিনি পাওঁ, ইমানখিনিয়ে আৰু। অঁ, একদম নিশ্চয় অৱস্থাত, সুৰাসক্ত অৱস্থাত আছিলে, মই নক'লেও তাত থকা মানুহেও ক'ব একদম সুৰা। আৰু এতিয়াও যদি আপোনালোকে তেখেতৰ সৈতে কথা বতৰা যদি আপোনালোকে পাতে তেতিয়াহ'লে গম পাব তেখেত একদম বহুতখিনি সুৰা, সম্পূৰ্ণ সুৰাসক্ত। তাৰ তেখেতৰ ভাগ্য ভালেই নে বেয়াই সেইটো কথা ক'বলৈ নাযাওঁ, কিন্তু তেখেত আজি ব্ৰেক ইউনিফৰ্মত আছিলে। যদি যিহেতু যদি ব্ৰেক ইউনিফৰ্মত আছে, যদি ড্ৰেছত থাকিলোঁ হয় তেতিয়া তেখেতৰতো অৱস্থা আৰু কি হ'ব সেইটোতো